চুলিতুলি ফনিয়াই ৰেডি হলো আৰু মই এতিয়া ওলাইছো আমাৰ উছৰ দোকান খনলে আমাৰ উৎপলৰ কালিৰ পৰা তাৰ লাইট অফ কৰি লওঁ কালিৰ পৰা তাৰ হি চিউই আছে মানে হেৰি খাবলৈ মন গৈছে ইডলি সাম্বাৰ খাবলৈ মন গৈছে বোলে তো মই আজি ৰাতিপুৱা মই আজি নবনাওঁ বোলো হেৰিটো বাটাৰটো নাই আৰু ঘৰত বনাই থাকিলে ৰাতিপুৱা বহুত দেৰি হৈ যায় তাইনো অফিচলৈ যাবলৈ দেৰিয়ে হয় তো এতিয়া মই যাওঁ উতলৰ দোকানখনৰ পৰা ৰেডিমেড যিটো বাটাৰটো পাই যায় বাটাৰটো লৈ আহোঁগৈ লগতে চব্জি লৈ আহিম চব্জি আছে বেঙেনা আৰু কিবা কিবি এইবিলাক গাজৰ চাজৰ কিন্তু যিটো মেইন ৰঙালাও আৰু ড্ৰামষ্টিকটো লাগে যে সেইটো নাই আৰু নাই নাৰিকল তো এইকেইটা গৈ মই পটককৈ লৈ আহোঁগৈ এতিয়া আমাৰ দাদা কিন্তু অফিচৰ পৰা আহি পোৱাহি নাই অকণমান টাইম লাগিব এতিয়া আমাৰ ইয়াত বাজিছে 6টা পটককৈ আহিমে যে সেইকাৰণে ভিতৰৰ লাইটবোৰ অফ নকৰিলোঁ আৰু কি জানো তাৰ মানে হেৰি ইডলি চাম্বাৰ খাবলৈ উকালে নহয় কালিৰ পৰা চুই আছে তাৰ খাবলৈ মন গৈছে খাবলৈ মন গৈছে বুলি মই কৈছোঁ তেতিয়াহ'লে কাইলৈ বোলো ৰাতিপুৱা টিফিনতো বনাই দিম আৰু ৰাতিপুৱা ব্ৰেকফাষ্টৰ কাৰণে বনাই দিম বোলো তো সেইটো কাৰণে এতিয়া মই বস্তুকেইটা লৈ আহোঁগৈ মোৰ মেইন বস্তু ন মাস্কটো পিন্ধিবলৈ পাহৰি গ'লো আকৌ এতিয়া ওপৰলৈ আহিছোঁ মাস্ক পিন্ধিবলৈ কাৰণে আৰু ইয়াত মাস্ক নিপিন্ধিলে মানে 60,000 rupees ফাইন ফাইন দিয়াটোতো বাৰু একো ডাঙৰ কথা নহয় কিন্তু বেমাৰটো আকৌ যে ষ্টাৰ্ট হৈছে যে তো সেইটো মেইন প্ৰব্লেম হৈছে এতিয়া লগতে আপোনাৰ জেইলো যাব লাগিব পইচা দিয়াটো দিবতো লাগিবই লগতে জেইলো যাব লাগিব পালো সেই ফটাফট মাস্কখন লগাই লওঁ দৰ্জাখন খুলিয়ে থৈছোঁ হৈ গ'ল এতিয়া যাওঁ আহি পিনে লুকাব নালাগে আজি মোক ইমান দম দিছে নহয় পাছপৰ্ট বিচাৰি পিনে অ' তাৰ বেগটো মই বেগটো খোলকাই আহিছে যে অঁ খোলকাই আহিছে তোমাৰ বেগটো গমেই নাপায় নে কোনোবাই খুলিছিলে নেকি বাছত পিছফালে এতিয়া পইচা থকা হ'লেতো আজিতো পূৰা হৈছে ইয়াত কোনো নিনিয়ে আৰু তুমি যে ৰাতিপুৱা মোক আজি এনেকুৱা দম দিলা যে কেলে বাৰু তুমি ভালকৈ নামাৰিলা অফিচৰ পৰা আহোঁতে অঁ তলৰফালে এনেকৈ কৈ দিব লাগে চেইনডাল তললৈ কৰি দিব লাগে আজি ৰাতিপুৱা কি হ'ল জানেনে তাৰ পাছপৰ্টৰ দৰকাৰ হৈছে হা পাছপৰ্টখন ঘৰত এৰি থৈ গ'ল তো পাছপৰ্টখন মোক ফটো মাৰি দিবলৈ ক'লে মই মাৰি দিলোঁ কিন্তু সি এইটো কোৱা নাই যে মোক পাছপৰ্টৰ যিখন মানে তুমি এতিয়া ৰ'বা যিটো ছাইডে ফটো থাকে আৰু ব্লেংক ছাইড থাকে যে সেই দুটা ছাইড লাগিব বুলি তুমি সেই দুফালে দুটা আছে দুফালে দুটা আছে সেইটো মাৰা বুলি কৈছে মই আকৌ ভাবিছোঁ যিটো ছাইডে ফটো আছে সেইটো লাগিব আৰু যিটো ছাইডে এড্ৰেছ আছে সেইটো লাগিব সেই দুটা মাৰি পিনে দিছোঁ তাৰ পৰা ফোন একদম যি দম তুমিতো ক্লিয়াৰলি ক'ব লাগে তোমাৰ যোৱা বহাগে ক্লিয়াৰলি ক'ব লাগে যে মোক এই দুটা পেজ লাগে বুলি পিনে হেই গাইজ গুড ইভিনিং আপোনালোকক মই আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালে কুশলে আছে মই বজাৰৰ পৰা আহি পোৱা হ'ল অকণমান সময় আৰু আপোনালোকক আজি মই ৱেলকাম জনোৱাই নাই পাহৰিয়ে গৈছিলোঁ তো এতিয়া মই ভিডিঅ'টো এডিটিং কৰোঁতে চাওঁতেহে মই দেখিছোঁ আজি মই আপোনালোকক ৱেলকাম জনোৱাই নাই তো দেৰিকৈ হ'লেও আপোনালোকক মই আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু এতিয়া মই এফালে ৰঙা আজি ৰাতি মানে খানা বনাবলৈ কাৰণে চব্জি বনাবলৈ কাৰণে ৰঙা মৰিচা শাক কাটিছোঁ আৰু লগতে আলু তাৰপিছত ভাবিলোঁ যিখিনি যে কাইলৈ ৰাতিপুৱা চাম্বৰ বনাম যেতিয়া ৰাতিপুৱা সময়ত চব্জিখিনি কাটি মেলি বনাওঁতে নহয় বহুত মানে দেৰি হৈ যায়গৈ তো সেইটো কাৰণে ভাবিলোঁ আজি চব্জিখিনি ৰাতিয়ে কাটি থৈ দিওঁ তেতিয়া ৰাতিপুৱালৈ সুবিধা হয় কাৰণ উৎপল অফিচলৈ মানে কি সি বাছত যায় যে 7:30 বজাত ঘৰৰ পৰা ওলাই যাবলগীয়াই হয় 7:30 যেতিয়া যদি ওলাই যায় তেতিয়াহে মানে মানে যিখন বাছত যায় যে সেইখন পাইগৈ নহ'লে আকৌ ইয়াত আধা ঘণ্টা বা 15 মিনিটমান ৰখিবলগীয়া হয় আকৌ বাছৰ কাৰণে তো সেইটো কাৰণে মানে চব্জিখিনি ৰাতিয়ে যদি মই কাটি দিওঁ তেতিয়া মোৰ সুবিধা হৈ যায়গৈ আৰু আজি নিউ ইয়েৰ বুলি চবৰে ঘৰত পাৰ্টি হ'ব চাগে ন আমাৰতো নাই মাতবাহঁতো নাই আমি অকল উৎপল আৰু মইহে আছোঁ উৎপলৰো তাতে আজি গাটো অকণমান তাৰ বেয়া বেয়া নিচিনা লাগিছে চৰ্দি চৰ্দি নিচিনা লাগিছে তো সেইটো কাৰণে আমি আজি ক'লো ওলাই নাযাওঁ ঘৰৰ ভিতৰতে থাকিম কৈছোঁ আৰু এইফালে মোৰ চব্জি কাটি হৈ গ'ল বাকী যিখিনি চাম্বাৰৰ কাৰণে চব্জি বনাবলৈ হেৰি কাটি থৈছোঁ যে সেইখিনি ফ্ৰিজত ভৰাই থৈ দিছোঁ আৰু এইফালে এতিয়া মোৰ মানে চব্জি মই চাম্বাৰৰ কাৰণে বেছি হ'ল যে তো সেইকাৰণে ৰঙালাও এডোখৰ আঁতৰাই থ'লোঁ আৰু এইখিনি ভাবিছোঁ কাটি লৈ যেতিয়া আজি এতিয়া ৰঙা মৰিচাখিনি বনাম যে সেই ৰঙা মৰিচাখিনি লগতে দি দিম নহ'লে কি হয় থৈ দিলে মানে নহয় পাছত বেয়া হৈ যায় ফ্ৰিজত আৰু মোৰ অকণমানি টুকুৰা যদি থাকি যায় যে তেতিয়াহ'লে মোৰ সেইটো পাহৰি থাকোঁ বহুত দিনলৈকে থাকি যায় তো সেইটো কাৰণে বোলো ইয়াৰ লগতে দি দিম চব্জিখিনি বনোৱাৰ আগতে এতিয়া পানী গোটেই মচিছিলোঁ পানী পানী হৈ আছে হেৰি জিৰা পাউডাৰ শেষ হ'ল তো গতিকে ভাবিছোঁ জিৰা পাউডাৰ অকণ বনাই লওঁ মানে কি নহ'লে পিছত বনাম বুলি থৈ দিলে মানে নহয় যেতিয়া যিদিনা পাহৰি থাকিম আৰু যিদিনাখন মাংস বনাবলৈ ল'ম সেইদিনাখনে মানে জ্বলা জ্বলি হ'ব যে তো তেতিয়া মানে কি দেখিম অঁ নাই সেইকাৰণে আজিতো সময় আছে সেইকাৰণে ভাবিছোঁ পাউডাৰ অকণ বনাই থৈ লওঁ এইফালে মোৰ দাইল বনাই হৈ গ'ল চব্জিখিনি বনাবলৈ আছে আৰু এতিয়া অকণ আৰু মাছ ফ্ৰাই কৰিবলৈ আছে মাছখিনি একেবাৰে খোৱা আগে আগে ফ্ৰাই কৰিম আৰু ভাতটো বহাই দিছোঁ এইফালে এতিয়া এইটো ছাইডে জিৰাখিনি ফ্ৰাই কৰি লওঁ অকণমান সৰহকৈ মানে গুড়ি কৰি থ'ম নহ'লে বৰ জলদি জলদি শেষ হৈ যায়
আৰু মছলা চছলা দিবলৈ জিৰা পাউডাৰ দৰকাৰ হৈয়ে থাকে। চাওঁতে চাওঁতে যে বছৰটো যাবলৈ হ'ল ন, মানে কেতিয়া সোমালে কেতিয়া গ'ল একো গমেই নাপালোঁ। আৰু এটা বছৰ আপোনালোকৰ লগত ইমান মানে হাঁহি ধেমালিকে গুচি গ'লগৈ গমেই নাপালোঁ। আৰু আগলৈও আপোনালোকে মোৰ এই চিম্পল মানে চিম্পল মোৰ ডেইলি লাইফৰ ভিডিঅ'বোৰ চাই চাবলৈ বিচাৰিছেনে আৰু কিবা নতুন ধৰণৰ ভিডিঅ' চাবলৈ বিচাৰিছে সেইটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু অতি কম সময়ৰ ভিতৰতে যে আমাৰ ফেমিলি মেম্বাৰৰ লগত 11,300 ফেমিলি জড়িত হৈ গৈছে তাৰ কাৰণে আপোনালোকক বহুত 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 ধন্যবাদ। এনেকৈ মানে আমাক মৰম দি যাব বুলি আপোনালোকৰ আশা কৰিলোঁ। আগন্তুক নতুন বছৰত আপোনালোকৰ পৰা এনেকৈ মৰম পাম বুলি আশা কৰিছোঁ। আগন্তুক যিটো নতুন বছৰটোতো মই আপোনালোকক এনেকৈ মানে ভাল ভাল আৰু নতুন নতুন ভিডিঅ' আগবঢ়াবলৈ চেষ্টা কৰিম। আপোনালোকৰ লগত এফালে কথা পাতি থাকোঁতে থাকোঁতে মোৰ ভাতো হৈ গ'ল আৰু মানে কুকাৰেও চিটি মাৰিলে, তো এফালে মই চব্জিখিনিও বহুৱাই দিলোঁ কাৰণ উৎপলে কৈছে বোলে তাৰ ভোক লাগিছে। তো সেইটো কাৰণে ভাবিছোঁ মাছখিনিও ফ্ৰাই কৰি দিওঁ আৰু এইফালে মই মাছখিনি অকণমান সময় 5 মিনিটমানো নহয় 2 মিনিটমান মেৰিনেশ্যনৰ কাৰণে থৈ দিছোঁ। ইয়াত মই দিছোঁ নিমখ হালধি হালধি নহয় দেই ৰঙা জলকীয়া নিমখ আৰু যিটো ব্ৰেড ক্ৰাম্ছ পাই যে সেইটো দি দিছোঁ। আৰু মই এইখিনি হেৰি মিঠাতেলত নহয় ৰিফাইন তেলত ফ্ৰাই কৰিম কাৰণ সাগৰীয় মাছ যে অকণমান গোন্ধ এটা পাওঁ মানে মই বিশেষকৈ দেই মই মিঠাতেলত ফ্ৰাই কৰিলে গোন্ধ পাওঁ যে, তো সেইটো কাৰণে মই কি কৰোঁ ব্ৰেড ক্ৰাম্ছ দি পিনে ৰিফাইন তেলত ফ্ৰাই কৰোঁ। আৰু এই যিটো ব্ৰেড ক্ৰাম্ছটো দি দিলে মানে নহয় মাছৰ মানে যিটো এটা মাছৰ কেঁচেমা কেঁচেম গোন্ধ থাকে যে সেইটো নাথাকে। সাগৰীয় মাছবোৰ মই প্ৰায় এনেকৈয়ে ফ্ৰাই কৰোঁ তেতিয়া কি হয় সেই গোন্ধটো নাথাকে। আৰু গোন্ধটো থাকিলে কিছুমান মাছ খাবলৈ অকণমান মানে বেয়া লাগে। তো এইফালে মোৰ অলৰেডি চব্জি হৈয়ে গ'ল, মাছখিনি ফ্ৰাই হ'লে আমাৰ ভাত খাবলৈ পৰা হৈ যাব। আৰু এতিয়া এইফালে মই ভাতটো বাঢ়িলোঁ, ভাতটো বাঢ়ি পিনে আমাৰ সদায় ভাত খোৱা সময়তটো টিভি ষ্টাৰ্ট হৈয়ে যায়। টিভি মানে কি বেলেগ একো, এতিয়াতো গান লাগি আছে, জুবিনৰ গান লাগি আছিলে। আৰু ভাত খোৱা সময়ত সদায় আমাৰ কি চলে বেহৰবাৰী আউটপোষ্ট চলে, মানে কি ভাত খোৱা সময়ত এই বেহৰবাৰী আউটপোষ্টখন নলগালে মানে ন আমাৰ ভাত খোৱা নিচিনা নালাগে। সেইকাৰণে সদায় আমাৰ কি হয় ভাত খোৱা টাইমতে বেহৰবাৰী আউটপোষ্টটো লাগে। আৰু আমাৰ খানা পিনা হৈ গ'ল আৰু কি হ'ল অথনি মই যে দোকানলৈ গৈছিলোঁ বজাৰ কৰি আনিলোঁ, কিন্তু মই নহয় মেইন বস্তু নাৰিকলটো আনিবলৈ পাহৰি থাকিলোঁ। তো এতিয়া মই যাওঁ পটককৈ আমাৰ দোকানখনৰ পৰা লৈ আহোঁগৈ। মই এই দাদাজনক কৈ আছোঁ কিন্তু মানুহটো উঠি লৰ চৰেই নহয়, মই নিজে অকলে গৈ পিনে মানে ময়ে গৈ পিনে লৈ আহোঁগৈ বোলো। কি হৈছা, কি গান গাইছা, বাই বাই ক'বলৈ আহিছা? মই যাবৰো পেলাম আৰু লগতে মানে সেই নাৰিকলখিনিও লৈ আহিমগৈ। পইচা মই উলিয়াইছোঁ দেই তোমাৰ পৰা, তোমাৰ মোবাইল চোৱাটো সেইটো কাম নহয়, 10 দিৰহাম এটা লৈ যাওঁ, পইচা নাই নি তোমাৰ?